হুই হুই ইনষ্টাগ্ৰামত ৰীল চাই থাকোঁতে হঠাতে খুব ধুনীয়া জেগা এটাৰ ভিডিঅ' দেখা পালোঁ। আৰু তাৰ পাছতে মোৰ লগৰকেইটাক মেছেজ কৰিলোঁ আৰু কেইদিনমানৰ ভিতৰতে আমি যোৱা প্লেনিং কৰিলোঁ। আৰু এই ট্ৰিপটোত যাব বিপ্লৱ, মানস আৰু মষ্ট টেলেণ্টেড বয় কিশোৰ এণ্ড প্ৰাঞ্জল। আৰু আমি প্ৰথমে ট্ৰেইনেৰে যাত্ৰা আৰম্ভ কৰিলোঁ নিউ তিনিচুকীয়াৰ পৰা এন জি পিলৈকে। আৰু ৰাতিপুৱা এন জি পি পোৱাৰ পাছতেই আমি তাতে এখন টেক্সি বুক কৰিলোঁ। তাতে গোটেইকেইটা বহি আমি পালোঁগৈ নেপালৰ কাকৰভিটা। আৰু ফাৰ্ষ্টতে আমি কাকৰভিটা পাই আমি ইণ্ডিয়ান কাৰেঞ্চি নেপাল কাৰেঞ্চিৰ লগত এক্সচেঞ্জ কৰিলোঁ। তাৰপাছত আমি বাছৰ টিকেট কৰিলোঁ পোখৰালৈ যাবলৈ। আৰু আমাৰ বাছ আছে 4:00 বজাত, সেইটো কাৰণে আমি এটা ৰুম ল'লোঁ ফ্ৰেছ হ'বলৈ আৰু তাতে আমি অলপ টাইম থাকিবলৈ। সেইফালে এটা আমাৰ ৰেডি হৈ আছে। কি পিন্ধি আছো কিশোৰ? এইখন হৈছে আমি ৰেইনকোট বনাই আছোঁ। আমাৰ ৰেইনকোট মানে ইয়াত অলপ মেইনকৈ আমাৰ বেগবিলাক ডাঙৰ, সেইবিলাক ঢাকিবলৈ ৰেইনকোট পোৱা নাযায়, সেইকাৰণেতো এইখনৰ যোগাৰ বনাই আছোঁ আমি ডিঙি কাটি পেলাই। ইয়াক পিন্ধোৱা হৈছে প্ৰথমে আমাৰ মডেল। যিহেতু আমাৰ বাছ আছিল 4:00 বজাত আৰু 4:00 বজাত বাছত উঠাৰ পাছতে নেক্সট ডে আমি পাই গ'লোঁ পখৰা। ফাইনেলি আমি পখৰা টাউনত আছোঁ। পখৰা চিটি হয় ন? চিটি পখৰা চিটি আছোঁ আৰু ইয়াত ফুটপাথত অলপ খোজকঢ়া মজা লৈ আছোঁ। খোজকাঢ়ি হালত বেয়া হৈ গৈছে, আজি চকা বন্ধ আছে। আমি আজি বন্ধ দিছোঁহি, অসমত পৰা নাই কিন্তু নেপালত পাৰিছোঁ। ফুটপাথত খোজকাঢ়ি বেয়া লগা নাই। আৰু আজি আমি পখৰা আহিয়ে গম পালোঁ যে পখৰাৰ যি কমাৰ্চিয়েল বাহন আছে সেইসমূহৰ কিবা ষ্ট্ৰাইক থকাৰ বাবে চলা নাই আৰু আমাক যাব লাগিছিল পখৰাৰ পৰা চিকলেজ। সেইকাৰণে কিশোৰে দুগৰাকী আণ্টিক মানে বহুত কষ্টৰে বুজাবলৈ চেষ্টা কৰিলে যে ইয়াৰ পৰা বাছ ষ্টেণ্ড কিমান দূৰ, যাওঁ কেনেকৈ। আৰু ভালেমান দূৰ খোজ কৰাৰ পাছত আৰু ৰৈ থকাৰ পাছত আমি ফাইনেলি এখন ট্ৰাক পালোঁ আৰু তাতে আমি নভবা নিচিন্তা কৰি উঠি গ'লোঁ। উঠি পেলাই বাছ ষ্টেণ্ডলৈকে গ'লোঁ। আৰু আমি বাছ ষ্টেণ্ড পোৱাৰ পাছতেই গম পালোঁ যে কোনো পধ্যে আজি আমাৰ চিকলেজ যোৱা নহ'ব। আৰু তাতে এজন দাদাৰ সহায়ত আমি এখন হোটেল বুক কৰিলোঁ আৰু হোটেলৰ মানুহে আমাক নিবলৈ আহিল। আৰু আমি বৰ্তমান আছোঁ নেপালৰ পখৰাত। আমি আমাৰ একো প্লেনিং নাছিলে পখৰাত আজি ষ্টে কৰা, তো আমি গোটেইকেইটাই আছোঁ ইয়াতে। আৰু এইখন আমাৰ আজি থকা হোটেল, এটা সেইফালে কথা পাতি আছে। তো আজি আমাৰ পখৰাত তেনেকৈ থকা একো প্লেনিং নাছিলে, তো হঠাৎ হৈ গ'ল। ৰাস্তাতে আমাৰ কি হৈ গ'ল, এইটো আজি গাড়ী বন্ধ ন, গাড়ী বন্ধ বা ষ্ট্ৰাইক আছে গাড়ীৱালাবিলাকৰ, তো সেইটো কাৰণে আমি যাব নোৱাৰিলোঁ। তো পখৰাত আজি ষ্টে কৰিম, কাইলৈহে আমি কৰি যাম। তো আজি যিমানটো পাৰোঁ আপোনালোকক আমি পখৰাৰ যিবিলাক আছে আপোনাৰ ফেমাছ জেগাবিলাক আছে সেইবিলাক দেখুৱাম আপোনালোকক। আৰু আমি এতিয়া যাম লেক চাইডলৈ যাম আৰু তাত গ'লে ৰাতি নাইট লাইফ মানে এনজয় কৰিব পাৰি আৰু চাওঁ কেনেকুৱা কি। শুনি আছোঁ, গৈ চাওঁ কেনেকুৱা লাগে, তাত গৈ পেলাই আপোনালোকক দেখুৱাম। আমি লেক চাইডৰ কিনাৰে কিনাৰে খোজকাঢ়ি গৈ আছোঁ আৰু কিমান দূৰ খোজকাঢ়িব লাগে নাজানো, গৈ আছোঁ ডাইৰেকশ্যনবিলাক চাই চাই। কি কি ল'লা ভাইটি? পশমিনা শ্বল পুৰা বজাৰ কৰি লৈছোঁ আমি এইফালে। কিয় আঁকিবলৈ এইফালে দেখিছে গোটেই কেফে আৰু দোকানবিলাক আছে আৰু এইফালে ধুনীয়াকৈ লেকটো আছে, ইয়াৰ পৰা ব'টিং কৰিব পাৰি। প্ৰাঞ্জলৰ খুব মন আছিলে ন ব'টিং কৰিবলৈ, কিয় নাপালি? আৰু মেইনলি লেকটোৰ কিনাৰে কিনাৰে ইমান ধুনীয়া ধুনীয়া কেফে, ৰেষ্টুৰেণ্ট আৰু বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া দোকান আছিল, সেইবিলাক চাই চাই খোজকাঢ়ি যোৱা মজাই বেলেগ আছিল।
আৰু হেখত আহি আহি আমি লেকটোৰ একেবাৰে কাখত পালোহি আৰু হেখিনি সময়ত সানসেটৰ সময় আছিল আৰু লেকটো হেখিনি সময়ত দেখিবলৈ ইমানে ধুনিয়া লাগিছিল এবাৰ চাওকচোন আপোনালোকে লেক চাইডৰ কিনাৰত ঘূৰি থাকোঁতে থাকোঁতে কেতিয়ানো সন্ধিয়া হ'ল একো গমেই নাপালোঁ আৰু সন্ধিয়াৰ এবাৰ ভিউটো চাওক কিমান ধুনীয়া লাগিছে আৰু ইফালে ইফালে ঘূৰি থাকোঁতে হঠাৎ চকুত এটা বস্তু পৰিলে আৰু দেৰি নকৰি লগালগ আমি সোমাই গ'লোঁ ভিতৰলৈ শাবাশ বেটা বহুত বঢ়িয়া আমি ৰিগ্লেছ নগ'লোঁ কিন্তু তাৰ জেগাত আমি থাকিলোঁ যে পখৰাত আৰু পখৰাত থাকি পেলাই বিৰাট মানে বিৰাট এনজয় কৰিলোঁ বিৰাট ফূৰ্তি কৰিলোঁ কেনেকুৱা লাগিলে আপোনাৰ কি নাই ইয়াত কি নাই আপোনাৰ সকলোবিলাক বস্তুৱে আছে আপোনালোকে আহক ইয়াত কেতিয়াবা ফুৰিবলৈ খুব ধুনীয়া জেগা হয় খুব ধুনীয়াকৈ এনজয় কৰিব পাৰিলে আৰু পখৰা চিটিখন এটা কাৰণে বেয়া লাগিলে এই ৱায়াৰখিনি দেখিছেনে ইমান বেয়া লাগিছে দেখিবলৈ বাকী মানে চিটিখন কি ক'ম আপোনালোকক ইমান ধুনীয়া ইমান চফা হয় কিন্তু এই ৱায়াৰখিনি বহুত বেয়া কৰিছে আমি লেক চাইডৰ পৰা ঘূৰি মেলি আহি পেলাই গোটেই বজাৰ গোটেই এক্সপ্ল'ৰ কৰি মেলি এতিয়া আহি ৰুম পাই গ'লোঁ আৰু ৰুমত গোটেইকেইটা এনেকৈ আছে তো ইয়াতে এটা আমাৰ কেছ হৈ গ'ল তো আমাৰ কি হ'ল বেডশ্বীট নিদিলে ইয়াত আমাৰ ইয়াত বেডশ্বীট নিদিলে তো আমি গৈ পেলাই সেই তলৰ পৰা আনিব লাগে এই বোলে দেখিছে বিপ্লৱে ক'ত আছে তো যাবলৈ ভয় খাইছে আমাৰ কিশোৰদাই চলো যাওঁ কিনো আছে চাওঁগৈ ভুটীয়া বাংলা বুলি কৈছে বল একো নহয় আপোনালোকক এই লাহে লাহে যা কোনফালে আছে কোনফালে আৰু দূৰত নিব লাগিব নেকি ঐ লাইট চাইট ভাল ভাল নেমাৰ চিধাকে থ ওপৰ পৰাই লব নে আমি এবাৰ ৰুম খালী হৈ গ'ল এবাৰ গোটেইকেইটাই যাম কিশোৰ হোটেলৰ মেইন সেইফালে আছে ষ্টাফবিলাক চাওঁ এনেকৈ আছে আমি ওপৰত আছোঁ ফাৰ্ষ্ট ফ্ল'ৰ তো সেইফালৰ পৰা আহি পেলাই ইয়াত আছোঁ ইয়াত দৰ্জাখন বন্ধ আছে ইয়াত অকল আমি আছোঁ বল কি আগে জিত হে পাঁচটাই আছো কি ভয় খাইছে আহিছে আকৌ
এইফালে লজাং খোলা আছে হয়তো এই লাইট খেলে নে আই হে কোন দজা পলে অপলে গছি গল আও আরে আরো আছে আরো আছে ফাইনালি আমি কেইটামান বস্তু পালো কি পালে কিশোর গাৰু কভাৰ গাৰু কভাৰ পাইছো হৈ যাব এতিয়া গুড মৰ্ণিং এভৰিওৱান আৰু কালি আপোনালোকক দেখালে আমি ক'ত আছিলোঁ ৰাতি ভালকৈ দেখুওৱা নহ'ল ৰাতি অলপ আপোনালোকক দেখালোঁ যে এইফালে তললৈ গৈছিলোঁ তো এইটো আমাৰ ৰুম আৰু এইফালে বাহিৰত তেনেকুৱা আৰু অলপ পাছতে আমি চিকলেছৰ কাৰণে ওলাই যাম আৰু বাকীখিনি নেক্সট ভিডিঅ'ত আপোনালোকে দেখা পাব তেতিয়ালৈকে আপোনালোকে চাই থাকিব মোৰ ভ্লগ ৱৰ্ল্ডৰ ছেকেণ্ড হায়েষ্ট আৰু লংগেষ্ট ছাছপেনশ্যন ব্ৰিজৰ ওপৰত আছোঁ আৰু ইয়াৰ